Hello friends, welcome back to my channel Ariful Islam. আচ্ছা আমি আমাৰ কি হয় ইনভেষ্টমেন্ট কৰিব বিচাৰো আমি শেয়াৰ মাৰ্কেটত কিন্তু আমাৰ ইমান নলেজ নাথাকে আৰু আমাৰ কি হয় সময় নাথাকে তেতিয়া আমি কি কৰিম আমি শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰো কাৰণ আমাৰ টকাখিনি আমি গ্ৰো কৰিব বিচাৰো আমি এটা ভাল ৰিটাৰ্ণ পাব বিচাৰো আমাৰ টকাখিনিৰ ওপৰত আমাৰ সেভিংস যিখিনি আমি কৰিছো আমি আৰ্নিং কৰিছো কিন্তু আমাৰ যেহেতু আমাৰ সময় নাথাকে আমি শেয়াৰ মাৰ্কেটত কেনেকৈ ইনভেষ্ট কৰিম কাৰণ শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিলে আমাৰ বহুত নলেজৰ দৰকাৰ হয় বহুত ফান্ডামেন্টাল এনালাইসিস আমি শিকি জানিব লাগে আমাৰ টেকনিক্যাল এনালাইসিস কেনে কৰিব লাগে প্ৰত্যেকটো শেয়াৰৰ কোম্পানী বিলাকৰ তো এই বস্তুবিলাক যেহেতু আমাৰ হাতত সময় নাথাকে আমি কেনেকৈ আমি শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি পেলাই আমি আৰ্নিং কৰিব পাৰোঁ তো বহুত ধুনীয়া এটা প্ৰডাক্ট আছে যাক কোৱা হয় স্মল কেছ এতিয়া স্মল কেছ কি হয় আমি স্মল কেছৰ বিষয়ে সম্পূৰ্ণ এই ভিডিঅ'ত আমি জানিবলৈ চেষ্টা কৰিম তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব নহ'লে আপোনাক বহুত গুৰুত্বপূৰ্ণ পইণ্ট আপোনালোকে মিছ কৰি দিব বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ স্মল কেছটো হ'ল সৰু সৰু ষ্টকছৰ বান্ডল আমাৰ কাণ্ট্ৰিত বহুত নলেজেবল পাৰ্চন আছে বহুত ডাঙৰ এনালিষ্ট আছে বহুত ডাঙৰ ফাণ্ড মেনেজাৰ আছে তাহাঁতে কি কৰিছে তাহাঁতে ষ্টকছৰ কিছুমান বান্ডল বনাইছে কিছুমান বেলেঞ্চ ষ্টক আছে য'ত কম ৰিস্ক হয় আৰু এটা ৰিটাৰ্ণো পোৱা যায় তাৰ পৰা কিছুমান হাই ভলাটাইল স্মল কেছ আছে য'ত ইকুইটিত তেওঁলোকে ইনভেষ্ট কৰিছে য'ৰ পৰা এটা আৰ্নিংটো তেওঁলোকৰ ভাল হয় তো এনেকুৱা ভেৰাইটিজ স্মল কেছবিলাক আছে স্মল কেছটোৰ বিষয়ে গোটেই ডিটেইলছখিনি মই আপোনালোকক মোৰ মোবাইলৰ স্ক্ৰীনত লৈ পেলাই গোটেইখিনি ডিটেইলছ আপোনালোকক বুজাবলৈ চেষ্টা কৰি আছোঁ বলক মোৰ মোবাইলৰ স্ক্ৰীনলৈ তো ফ্ৰেণ্ডছ আপোনালোকে মোৰ মোবাইল স্ক্ৰীনত আহিছে এতিয়া মই ইয়াতে আপোনালোকক ডিটেইলছখিনি দেখাবলৈ চেষ্টা কৰিম যে স্মল কেছ কি হয় আপোনালোকে গুগল প্লে ষ্টৰত যাব গুগল প্লে ষ্টৰত গৈ পেলাই আপোনালোকে চাৰ্চ কৰিব স্মল কেছ স্মল কেছ সাৰ্চ কৰিলে আপোনালোকৰ ডাউনলোড অপশ্যনটো আহিব আপোনালোকে মোৰ যিহেতু ডাউনলোড আছে আপোনালোকে ডাউনলোড কৰি ল'ব মোৰ ডাউনলোড অপশ্যনটো মই অ'পেন কৰিছোঁ ইয়াতে এতিয়া কথাটো হ'ল যে স্মল কেছটো যেতিয়া অ'পেন হ'ব আপোনালোকৰ ইণ্টাৰফেচটো এনেকুৱা আহিব ইয়াৰ আগতে আপোনালোকে লগ ইন কৰি ল'ব লগ ইন কৰিবলৈ আপোনালোকে নিজৰ ছেকশ্যন ক্লিয়াৰ কৰিব ঠিক আছে এইটো মোৰ এটা ডেমো একাউণ্ট হয় মই আপোনালোকক বুজাবৰ কাৰণে এই একাউণ্টত খুলিছোঁ আপোনালোকে ইয়াতে গৈ পেলাই আপোনালোকৰ গোটেই বস্তুখিনি লিংকেজটো কৰি ল'ব আপোনালোকৰ যদি ডিমেট একাউণ্ট থাকে তেতিয়াহ'লে ডিমেট একাউণ্টৰ থ্ৰুৰে আপোনালোকে স্মল কেছত লিংকটো নিজৰ কৰাই ল'ব লাগিব তাৰপিছত যেতিয়া চব লিংকটো কৰাই ল'লে তাৰপিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব য'ত আপোনালোকে ভেৰাইটিজ স্মল কেছবিলাক আপোনালোকে চাব পাৰিব ইয়াতে যেনেকৈ আপোনাৰ ইয়াত শ্ব' কৰিছে মিড ভলাটিলিটি মানে কি হয় ক'ত ইনভেষ্ট কৰিব স্মল কেছটো কি আছে ইনভেষ্ট কৰিব ইয়াতে IT ট্ৰেকাৰ মিনছ ইয়াতে IT স্মল কেছটো IT ছেক্টৰৰ কোম্পানীবিলাক লৈ পেলাই এই স্মল কেছটো বনাইছে ঠিক আছে তো ইয়াতে যদি আপোনালোকে ডিটেইলছ চাব বিচাৰে ক্লিক কৰিব এনেকৈ ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ গোটেই ডিটেইলছখিনি ওলাব যে আপোনালোকে ইয়াতে মিনিমাম 73,309 আপোনালোকে ইনভেষ্টমেণ্ট কৰিব লাগিব ফাৰ্ষ্ট আপোনাৰ ইয়াতে 6 ইয়াৰৰ CAGR দিয়া আছে কম্পাউণ্ডেড এনুৱেল গ্ৰোথ ৰেট যিটো কোৱা হয় 24.90%। ইয়াতে আপোনালোকে কি কৰিব 24.90%ৰ আপোনাৰ 6 ইয়াৰ্ছ CAGR হয় 24.90% তেওঁলোকে লাষ্ট 6 ইয়াৰ্ছৰ পৰা এটা ইনকাম দি আহিছে গ্ৰোথ দি আহিছে এইটো এটা আপোনালোকৰ ইনভেষ্টমেণ্টৰ এটা কি আপোনালোকে এইটো ইয়াতে এটা ইনভেষ্টমেণ্ট কৰিব পাৰে তো এই স্মল কেছটো কোনে লৈ আহিছে উইণ্ডমিল কেপিটেল বুলি উইণ্ডমিল কেপিটেলটো স্মল কেছৰ এটা ছাবচিডিয়াৰী কোম্পানী হয় তো উইণ্ডমিল কেপিটেলে এই স্মল কেছটো লৈ আহিছে তেনেকৈ আপোনালোকে যদি আকৌ চাব বিচাৰে যে মিড ভলাটিলিটি আছে এইটো IT ট্ৰেকাৰক ক'লোৱে মই তাৰপিছত আকৌ যদি আপোনালোকে চাব বিচাৰে ল' ভলাটিলিটি আপোনালোকে বহুত ৰিস্ক ফ্ৰী হিচাপে থাকিব বিচাৰে ল' ভলাটিলিটি স্মল কেছত আপোনালোকে ইনভেষ্ট কৰিব পাৰে এই স্মল কেছটো হৈছে ইকুইটি আৰু গ'ল্ড এটা বেলেঞ্চ স্মল কেছ হয় মানে ইকুইটিটো ইনভেষ্ট কৰা আছে ইকুইটি কোম্পানীবিলাকো আছে স্মল কেছটোত আৰু গ'ল্ডতো ইনভেষ্টমেণ্টটো আছে তো ইয়াতে যদি আপোনালোকে ল' ভলাটিলিটি ৰিস্ক ফ্ৰী হিচাপে থাকিব বিচাৰে আমি ইয়াতে গ্ৰ'থটো চাই লওঁ লাষ্ট 3 ইয়াৰৰ গ্ৰ'থটো আপোনাৰ 17.23% যিহেতু এটা মিড ভলাটিলিটি ল' ৰিস্ক হয় সেইটো কাৰণে অকণমান ইয়াতে ৰিটাৰ্ণটো অকণমান কম 17.23% হ'লেও বেছি বেয়া নহয় আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে ইয়াতে মিনিমাম ইনভেষ্টমেণ্ট আপোনালোকে ষ্টাৰ্ট কৰিব পাৰে 279ৰ পৰা 279 আপুনি ইনভেষ্টমেণ্ট কৰিব পাৰে তো ইয়াতে ইনভেষ্টমেণ্ট আপোনালোকে কেনেকৈ কৰিব ইনভেষ্টমেণ্টৰ অপশ্যনটো থাকে ইয়াতে ইনভেষ্ট নাও বুলি থাকে ইনভেষ্ট নাওত আপোনালোকে ক্লিক কৰিব ইনভেষ্ট নাওত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকক ৰিডাইৰেক্ট কৰিব আপোনাৰ স্মল কেছলৈকে এতিয়া আপোনাৰ স্মল কেছত এনেকুৱা অপশ্যনটো খুলি যাব আপোনালোকৰ মোৰ আপষ্টকছৰ লিংক আছে চ' আপষ্টকছত আপোনালোক গুচি যাব আপষ্টকছত আপোনালোকৰ ডিমেট একাউণ্টত আপোনালোকৰ টকা থাকিব লাগিব তাৰপিছত আপোনালোকে ইনভেষ্ট কৰি পেলাই তাৰপৰা ইনকামটো কৰিব পাৰে তো এনেকৈ একদম চিম্পল প্ৰচেছ বহুত চিম্পল প্ৰচেছ আপোনালোকে আৰামত বুজি পাবগৈ এইটো আৰু এটা স্মল কেছ এনেকুৱা হাই ভলাটিলিটি ইয়াতে আপোনাৰ ডিজিটেল ইনক্লুশ্যনবিলাক থাকে
ইয়াতে হাই ভলাটিলিটি স্মল কেছটোত আপোনাৰ 6 ইয়াৰৰ কম্পাউণ্ডেড এনুৱেল গ্ৰ'থ ৰেট 16.44%। ইয়াতে মিনিমাম আপোনালোকে 21,413 আপোনালোকে ইনভেষ্ট কৰিব পাৰে। তেনেকৈ আপোনালোকে যদি আৰু বেছি স্মল কেছ চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে কিছুমান পেইড ভাৰ্চন আছে স্মল কেছৰ, য'ত আপোনালোকে টকা দি পেলাই আপোনালোকে ইনভেষ্টমেণ্ট স্মল কেছবিলাক আপোনালোকে চাব পাৰিব। আৰু এটা মোৰ ফেভাৰেট ইনভেষ্টমেণ্ট আপোনালোকৰ একদম ল' ৰিস্ক এটা স্মল কেছ হ'ল যে অল ৱেডাৰ ইনভেষ্টিংটো এইটো বহুত মানে ধুনীয়া এটা একদম ল' ভলাটিলিটি হয়। আপোনালোকে ৰিস্ক ফ্ৰী হিচাপে আপোনালোকে ল'ব পাৰে। 12% 4 ইয়াৰৰ CAGR হ'ল 12.8%। ইয়াতে মিনিমাম ইনভেষ্টমেণ্টটো বহুত কম, 3,922 আপোনালোকে ইনভেষ্ট কৰিব পাৰে। তাতে টপ 100 ষ্টকছ আপোনালোকে এটা স্মল কেছ আছে য'ত 3 ইয়াৰ্ছৰ CAGR হ'ল 16.77%। ইয়াতে মিনিমাম ইনভেষ্টমেণ্ট 1,584 ৰুপিজ, এইটো মিড ভলাটিলিটি হয়। এনেকৈ ভেৰাইটিজ আপোনালোকে ইনভেষ্টমেণ্ট চাব পাৰে। ডিভিডেণ্ড এৰিষ্ট্ৰক্ৰেটছ বুলি এটা আছে, ইকুইটি এণ্ড গ'ল্ডটো মই ক'লোৱেই অলৰেডি। তো এনেকুৱা ইনভেষ্টমেণ্ট আৰু এটা আছে কেনচেলাম স্কুইক বুলি, এইটো 5 ইয়াৰ্ছ CAGR 28.1%। তো এনেকুৱা স্মল কেছবিলাক আপোনালোকে স্মল কেছত গৈ পেলাই গোটেই চাব পাৰে। মই গোটেইখিনি বস্তু ডিছক্ৰিপশ্যনখিনি যদি ক'ব যাওঁ তো ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাবগৈ। ইমান ডিছক্ৰিপশ্যন আপোনালোকে একদম ইজি হয়, আপোনালোকে নিজে গৈ পেলাই গোটেই বস্তুখিনি আপোনালোকে চাব পাৰে। আৰু যিটো পচন্দ হয় আপোনালোকে সেই পচন্দত আপোনালোকৰ নিজৰ ইনভেষ্টমেণ্ট ৱাইজ আপোনালোকে নিজে এনালাইচিছ কৰি পেলাই ইয়াতে আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে। তেতিয়াহ'লে ফ্ৰেণ্ডছ, আপোনালোকে বুজিলে যে স্মল কেছটো কি হয়। ইয়াতে মই আপোনালোকক জাষ্ট দিহা পৰামৰ্শটো দিলোঁ যে স্মল কেছটো আপোনালোকে কেনেকৈ খুলিব পাৰে। আপোনালোকে চিলেকশ্যনটো নিজৰ এনালাইচিছ কৰি পেলাই নিজৰ চিলেকশ্যনটো কৰিব। আপোনালোকে ইনভেষ্টমেণ্টটো ক'ত কৰিব, আপোনালোকে যদি হাই ৰিটাৰ্ণ বিচাৰে তেতিয়াহ'লে ভলাটাইল স্মল কেছবিলাকত আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে, বা আপোনালোকে যদি ৰিস্ক ফ্ৰী হিচাপে থাকিব পাৰে তেতিয়াহ'লে আপোনালোকে ল' ৰিস্ক স্মল কেছবিলাকত আপোনালোকে ইনভেষ্টমেণ্ট কৰিব পাৰে। তাৰ পৰা আপোনালোকে 14 to 15%, 20% এটা ৰিটাৰ্ণ ল'ব পাৰিব। তো আজিৰ কাৰণে ইমানেই। যদি ইনফৰ্মেশ্যনখিনি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক, কাৰণ ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰাটো খুবেই দৰকাৰ। আমাৰ সকলোৰে নলেজ আহৰণ কৰাটো খুবেই দৰকাৰ, তেতিয়াহ'লেহে আমি বেছিকৈ আৰ্নিং কৰিব পাৰিম। তো আজিৰ কাৰণে ইমানেই। অতি সোনকালে নতুন টপিক লৈ পেলাই মই আপোনালোকৰ মাজত আকৌ আহি আছোঁ। সকলোৱে ভালে থাকক। বাই বাই।